সকলো জল্পনা কল্পনাৰ উৰ পেলাই অসমৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব ল'ব হিমন্ত বিশ্ব শৰ্মাই। জবনিকা পৰিল সকলো জল্পনা কল্পনাৰ অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্বভাৰ ল'ব হিমন্ত বিশ্ব শৰ্মাই। অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ নাম ঘোষণা। সৰ্বানন্দ সোণোৱালে প্ৰস্তাৱ কৰিলে হিমন্ত বিশ্বৰ নাম। সকলো বিধায়কে হাত চাপৰি বজাই সৰ্বানন্দ সোণোৱালৰ প্ৰস্তাৱত জনালে সমৰ্থন। পুনৰবাৰ জনাইছোঁ, সকলো জল্পনা কল্পনাৰ উৰ পেলাই অসমৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব ল'ব হিমন্ত বিশ্ব শৰ্মাই। সৰ্বানন্দ সোণোৱালে প্ৰস্তাৱ কৰিলে হিমন্ত বিশ্বৰ নাম। ব্যুরো রিপোর্ট, অসম টুডে।